2024 চনৰ যেটো সরকারি বন্ধ এই তালিকাখন অসম আজি এপ্রুভ কৰা হৈছে ইয়াত গেজেটেড হলিডে 36 টা রেস্ট্রিক্টেড হলিডে 30 টা আৰু হাফ হলিডে 2 টা এই ধৰণে আজি অসম কেবিনেটে 2024 চনৰ হলিডে লিষ্টখন বা বন্ধৰ তালিকাখন এপ্রুভ কৰিছে আৰু গেজেটেড হলিডে 36 রেস্ট্রিক্টেড হলিডে 30 টা আৰু হাফ হলিডে 2 টা এই ধৰণে আজি অসম চৰকাৰৰ বন্ধৰ তালিকা 2024 চনৰ চৰকাৰী বন্ধৰ তালিকাখন আজি অসম কেবিনেটে এপ্রুভ কৰিছে 24 চনৰ যেটো সরকারি বন্ধ এই তালিকাখন অসম আজি এপ্রুভ কৰা হৈছে ইয়াত গেজেটেড হলিডে 36 টা রেস্ট্রিক্টেড হলিডে 30 টা আৰু হাফ হলিডে 2 টা এই ধৰণে আজি অসম কেবিনেটে 2024 চনৰ হলিডে লিষ্টখন বা বন্ধৰ তালিকাখন এপ্রুভ কৰিছে আৰু গেজেটেড হলিডে 36 রেস্ট্রিক্টেড হলিডে 30 টা আৰু হাফ হলিডে 2 টা এই ধৰণে আজি অসম চৰকাৰৰ বন্ধৰ তালিকা 2024 চনৰ চৰকাৰী বন্ধৰ তালিকাখন আজি অসম কেবিনেটে এপ্রুভ কৰিছে 24 চনৰ যেটো সরকারি বন্ধ এই তালিকাখন অসম আজি এপ্রুভ কৰা হৈছে ইয়াত গেজেটেড হলিডে 36 টা রেস্ট্রিক্টেড হলিডে 30 টা আৰু হাফ হলিডে 2 টা এই ধৰণে আজি অসম কেবিনেটে 2024 চনৰ হলিডে লিষ্টখন বা বন্ধৰ তালিকাখন এপ্রুভ কৰিছে আৰু গেজেটেড হলিডে 36 রেস্ট্রিক্টেড হলিডে 30 টা আৰু হাফ হলিডে 2 টা এই ধৰণে আজি অসম চৰকাৰৰ বন্ধৰ তালিকা 2024 চনৰ চৰকাৰী বন্ধৰ তালিকাখন আজি অসম কেবিনেটে এপ্রুভ কৰিছে 24 চনৰ যেটো সরকারি বন্ধ এই তালিকাখন অসম আজি এপ্রুভ কৰা হৈছে ইয়াত গেজেটেড হলিডে 36 টা রেস্ট্রিক্টেড হলিডে 30 টা আৰু হাফ হলিডে 2 টা এই ধৰণে আজি অসম কেবিনেটে 2024 চনৰ হলিডে লিষ্টখন বা বন্ধৰ তালিকাখন এপ্রুভ কৰিছে আৰু গেজেটেড হলিডে 36 রেস্ট্রিক্টেড হলিডে 30 টা আৰু হাফ হলিডে 2 টা এই ধৰণে আজি অসম চৰকাৰৰ বন্ধৰ তালিকা 2024 চনৰ চৰকাৰী বন্ধৰ তালিকাখন আজি অসম কেবিনেটে এপ্রুভ কৰিছে